এতিয়াও মুকলি আকাশৰ তলত মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পলায়ন কৰা পাঁচটা অপৰাধী বৃহস্পতিবাৰে মাজনিশা সন্তৰীৰ সমুখৰে পলাল পাঁচটা শিশু ধৰ্ষণৰ নিৰ্যাতনত অভিযুক্ত পাঁচটা দুৰ্ধৰ্ষ হাজতিৰ কম্বল বিছনা চাদৰ লুঙি বান্ধি ওখ দেৱাল পাৰ হৈ পলায়ন কৰিছিল জিয়াৰুল মফিদুল আব্দুল চৈফুদ্দিন আৰু নূৰ ইছলামে ইতিমধ্যে নিলম্বন কৰা হৈছে মৰিগাঁও কাৰাগাৰৰ জেইলাৰ হেমন্ত শইকীয়াক অতিৰিক্ত আয়ুক্ত পল্লৱী কছাৰীক তদন্তৰ নিৰ্দেশ দিয়া হয় আৰু বিভিন্ন স্থানত আৰক্ষীয়ে এতিয়াও অভিযান চলাইছে যদিও বৰ্তমানলৈকে কোনো সন্ধান পোৱা নাই হাজতিকেইটাৰ মই পুনৰ জনাইছোঁ মৰিগাঁৱৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰা পাঁচটা অপৰাধী আৰু বৃহস্পতিবাৰে মাজনিশা সন্তৰীৰ সমুখেৰে পলায়ন পাঁচটা শিশু ধৰ্ষণ নিৰ্যাতনত অভিযুক্ত পাঁচটা দুৰ্ধৰ্ষ হাজতিৰ আৰু কম্বল বিছনা চাদৰ লুঙি বান্ধি ওখ দেৱাল পাৰ হৈ পলায়ন কৰিছিল জিয়াৰুল মফিদুল আব্দুল চৈফুদ্দিন আৰু নূৰ ইছলামে ইতিমধ্যে নিলম্বন কৰা হৈছে মৰিগাঁও কাৰাগাৰৰ জেইলাৰ হেমন্ত শইকীয়াক আৰু অতিৰিক্ত আয়ুক্ত পল্লৱী কছাৰীক তদন্তৰ নিৰ্দেশ দিয়া হয় আৰু বিভিন্ন স্থানত আৰক্ষীয়ে অভিযান চলাইছে যদিও এতিয়াও সন্ধান পোৱা নাই হাজতিকেইটাৰ আৰু এই মুহূৰ্তত আমি এই ঘটনা সন্দৰ্ভত সবিশেষ জানিবলৈ আমি ফোন লাইনত সংযুক্ত হৈছোঁ মৰিগাঁৱৰ ছিনিয়ৰ বিষয়া প্ৰাঞ্জল দাসৰ সৈতে হয় প্ৰাঞ্জল দাস পোনে পোনে আহিছোঁ আপোনাৰ কাষলৈ যিহেতু পাঁচগৰাকী দুৰ্ধৰ্ষ অপৰাধী জেল হাজতৰ পৰা তেওঁলোকে পলায়ন কৰিছে আৰু এই মুহূৰ্তত জেইলাৰ প্ৰশান্ত শইকীয়াক নিলম্বন কৰা হৈছে আপুনি সিহঁতে তথ্য কি দিব এই মুহূৰ্তত নিশ্চয় ভাস্কৰ ইতিমধ্যে 24 ঘণ্টা অতিক্ৰম কৰিছে কালি পুৱতি নিশা যি পাঁচটা অপৰাধীয়ে মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিছিলে সম্পূৰ্ণ নিখুঁত পৰিকল্পনাৰে পলায়ন কৰিবলৈ সক্ষম হৈছিলে আৰু তাৰপিছৰ পৰা আৰক্ষীয়ে ব্যাপক অভিযান চলাইছে আৰু তাৰ মাজতে দেখা গৈছিলে কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে আৰু আৰক্ষীক কঠোৰ নিৰ্দেশ দিছে যিকোনো প্ৰকাৰে অপৰাধীকেইটা পলাতক অপৰাধীকেইটাক গ্ৰেপ্তাৰ কৰিবৰ বাবে আৰু তাৰপিছৰ পৰা দেখা গৈছে আৰক্ষীয়ে বিভিন্ন ঠাইত অভিযান চলাইছে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু এই সময়ৰ ভিতৰতে কালি বিয়লিৰ ভাগত যি মৰিগাঁও জিলা কাৰাগাৰৰ তদানীন্তন যিগৰাকী জেইলাৰ আছিলে প্ৰশান্ত শইকীয়া তেওঁক ইতিমধ্যে নিলম্বিত কৰা হৈছে আৰু তাৰ পৰিৱৰ্তে হামৰেণ জেইলৰ তেওঁ অধীক্ষক নক্তাক তেওঁক ইয়ালৈ মৰিগাঁও জেইললৈ নিযুক্তি দিয়া হৈছে আৰু ঠিক তেনেধৰণে নগাঁও বিশেষ কাৰাগাৰৰ সহ জেইলাৰ নৱদ্বীপ লেখাৰুক মৰিগাঁও জেইললৈ তেওঁক বদলি কৰা হৈছে আৰু ঠিক তেনেদৰে মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশিষ শৰ্মাই অতিৰিক্ত আয়ুক্ত পল্লৱী কছাৰীক এক বিশেষ দণ্ডাধীশ পৰ্যায়ত তদন্তৰো নিৰ্দেশ দিছে আৰু গোটেই বিষয়টো আচলতে জটিল হৈ পৰিছে যিহেতুকে কাৰাগাৰৰ ভিতৰৰ পৰা বলিউডৰ ছবিৰ দৰে পলায়ন কৰিবলৈ সক্ষম হৈছে পাঁচটাকৈ অপৰাধী আৰু এই ক্ষেত্ৰত কোনো ব্যক্তি জড়িত আছিল নেকি জিলা কাৰাগাৰত জড়িত কোনো ব্যক্তি প্ৰশাসনৰ লগত জিলা কাৰাগাৰ প্ৰশাসনৰ লগত জড়িত কোনো ব্যক্তি জড়িত আছিল নেকি সেই সন্দৰ্ভতো আচলতে বিভিন্ন বিষয় উত্থাপন হৈছে আৰু জিলা কাৰাগাৰৰ যি নিৰাপত্তা ব্যৱস্থা সেই নিৰাপত্তা ব্যৱস্থাক লৈ এক ডাঙৰ প্ৰশ্নচিহ্ন হৈছে গতিকে সমগ্ৰ বিষয়টো তদন্তৰ প্ৰক্ৰিয়াৰ মাজত আছে আৰু আৰক্ষীয়ে বিভিন্ন ঠাইত অভিযান চলাই আছে কিন্তু আশংকা কৰিছে যে পাঁচ যিহেতুকে পূৰ্ব পৰিকল্পিত পৰিকল্পনা আছিলে গতিকে এই পাঁচটা অপৰাধীয়ে ৰাজ্য পাৰ হোৱা বুলিও সন্দেহ প্ৰকাশ কৰা হৈছে যিহেতুকে তেওঁ এক নিৰ্দিষ্ট পৰিকল্পনাৰ ভিত্তিত এই অপৰাধী পাঁচটাই পলায়ন কৰিছিলে আৰু আজি জিলা কাৰাগাৰলৈ কাৰাগাৰ বিভাগৰ IG উপস্থিত হোৱাৰ কথা আছে অধিক তদন্তৰ বাবে গতিকে কিছু সময় পিছত অধিক তথ্য জানিব পৰা যাব যে কি অৱস্থাত বৰ্তমান কি আচলতে তদন্ত কি ধৰণে আগবাঢ়িছে আৰু অপৰাধীকেইটাক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী কেতিয়াকৈ সম্ভৱ তেওঁলোকে সফল হ'ব হয় প্ৰাঞ্জল দাস আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ